Hello viewers, welcome to Food and Life Hack channel. হেল্ল' ভিউৱাৰ্ছ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু যিহেতু হোলি আহি আছে সেয়ে মই ভাবিলোঁ আপোনালোকৰ লগত এটা মিঠাই ৰেচিপি শ্বেয়াৰ কৰোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো একেবাৰে স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ। তেন্তে পলম নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেচিপিটোৰ কাৰণে মই এনেকুৱা কাপ এটা লৈছোঁ আৰু ইয়াতে এতিয়া মই এই কাপটোৰ জোখেৰে 2 কাপ ময়দা লৈছোঁ। আপোনালোকে ময়দাৰ পৰিমাণটো কম বেছি কৰি ল'ব পাৰিব। ময়দাখিনি লোৱাৰ পিছত ইয়াতে মই অকণমান নিমখ এড কৰিম, একেবাৰে সামান্য নিমখ এড কৰিছোঁ। ইয়াৰ পিছত মই এই কাপটোৰ জোখেৰে 1/4 কাপ ঘি এড কৰিছোঁ। আপোনালোকে ঘিৰ ঠাইত যদি তেল বিচাৰে তেলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু ঘি দি মঠিলে বেছি সোৱাদ লগা হয়। এতিয়া এই গোটেইখিনি মই ভালদৰে প্ৰথমতে ময়দাখিনিৰ লগত মিক্স কৰি ল'ম। একেবাৰে ভালদৰে মিক্স কৰিব লাগিব, তেতিয়াহে গুজিয়াটোৰ ওপৰৰ যি লেয়াৰটো থাকিব সেই লেয়াৰটো একেবাৰে ক্ৰিস্পি হ'ব। প্ৰথমে ভালদৰে এনেকৈ মিক্স কৰি ল'ব লাগিব। এনেকৈ দেখা পাইছে মই কিমান সানি ধুনীয়াকৈ মোহাৰি গোটেই ময়দাখিনিৰ লগত ঘি ভালদৰে এড কৰি লৈছোঁ, ভালকৈ সানি লৈছোঁ। ময়দাখিনিত ঘিৰ পৰিমাণটো সঠিক হৈছে নাই সেইটো চাবলৈ আমি এনেকৈ হাতেৰে প্ৰথমে ময়দাখিনি হাতেৰে এনেকৈ লাডু বান্ধি চাম। যদিহে এনেকৈ লাডু বান্ধি যায় তেতিয়াহ'লে আমি গম পাব লাগিব যে ময়দাখিনিত ঘিৰ পৰিমাণটো সঠিক হৈছে। ঘিখিনি ধুনীয়াকৈ সানা হৈ গ'ল। এতিয়া মই এই কাপটোৰে অকণমান কুহুমীয়া গৰম পানী মানে লিকুৱাম ৱাটাৰ ইয়াত এড কৰি যাম আৰু ময়দাখিনি এটা ধুনীয়া ডো ৰেডি কৰি ল'ম। কিন্তু যদিহে আপোনালোকে তেল দি ময়দাখিনি মঠে তেতিয়াহ'লে লিকুৱাম ৱাটাৰ বা কুহুমীয়া গৰম পানী নহ'লেও হ'ব, কিন্তু ঘি দি মঠিলে অকণমান আমাক কুহুমীয়া গৰম পানীৰ প্ৰয়োজন হয়, কিয়নো ঠাণ্ডা পানী দি মঠিলে ঘিখিনি সোনকালে গোট মাৰি যোৱাৰ চান্স থাকে। এই গোটেইখিনি ধুনীয়াকৈ মঠি ল'লোঁ আৰু যেনেকৈ আমি পুৰি বনাবলৈ ডোটো ৰেডি কৰি লওঁ তেনেকুৱাই আমি ইয়াত ডো ৰেডি কৰিব লাগিব, কিন্তু পুৰি বনোৱা ডোটোতকৈ অকণমান টান বা অকণমান শুকানকৈ মঠিব লাগিব। এয়া মোৰ মঠা হৈ গ'ল, আপোনালোকে দেখা পাইছে ছফ্ট হৈছে, কিন্তু পুৰি বনোৱা ডোটোতকৈ অকণমান হাৰ্ড হৈছে। এতিয়া এইখিনি মই 20 পৰা 25 মিনিটলৈকে ঢাকি ছেট হ'বলৈ দিম। আনফালে মই এখন কেৰাহী এনেকৈ গৰম কৰি ল'লোঁ আৰু তাতে এনেকৈ ৰুকি লোৱা নাৰিকলখিনি ড্ৰাই ৰোষ্ট কৰি ল'ম। আপোনালোকে বজাৰত পোৱা ডেচিকেটেড ক'ক'নাটো ব্যৱহাৰ কৰিব পাৰিব। এইখিনি ল' ফ্লেমত মই ড্ৰাই ৰোষ্ট কৰি ল'লোঁ আৰু কণ্টিনিউ এনেকৈ লৰাই থাকিব লাগিব। এইখিনি মোৰ হৈ গ'ল। এতিয়া এখন প্লেটত মই উলিয়াই থ'ম আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম। আনফালে এনেকৈ মই মিক্সাৰ যিটো জাৰ আছিলে মিক্সাৰ গ্ৰাইণ্ডাৰ তাতে 1 কাপ চেনি লৈছোঁ আৰু লগতে এয়া মই কেইটামান ইলাচিৰ যি ভিতৰৰ যি গুটিটো থাকে সেইখিনি ইয়াত এড কৰি দিছোঁ আৰু গোটেইখিনি এতিয়া মই মিক্স কৰি এটা পাউডাৰ নিচিনা বনাই ল'ম। এয়া মোৰ পাউডাৰ চুগাৰ ৰেডি হৈ গ'ল। আপোনালোকে বজাৰত ৰেডিমেড যি পাউডাৰ চুগাৰ পায় সেয়াও ব্যৱহাৰ কৰিব পাৰিব। আনফালে মই কিছুমান ড্ৰাই ফ্ৰুটছ লৈ লৈছোঁ। এয়া হৈছে কাজু, খিচমিচ আৰু এয়া হৈছে আলমণ্ড। এইখিনি মই মিহি মিহিকৈ কাটি মই যি ষ্টাফিংটো বনাম তাত মিক্স কৰি ল'ম।
আপোনালোকে নিজৰ পচন্দ অনুযায়ী ড্ৰাই ফ্ৰুটছ এড কৰিব পাৰিব। পিস্তা এড কৰিব পাৰিব, বাদাম এড কৰিব পাৰিব, তেনেকৈ আপোনালোকে নিজৰ পচন্দ অনুযায়ী ড্ৰাই ফ্ৰুটছবিলাক এড কৰিব পাৰিব। মই সৰু সৰুকৈ কাটি লৈছোঁ আৰু খিচমিচটো মাজতে দুভাগ কৰি লৈছোঁ আৰু আলমণ্ডছখিনি এনেকৈ মিহি কাটি ল'লোঁ। এয়া খিচমিচ, কাজু আৰু এয়া আলমণ্ডছ সকলোখিনি মিহিকৈ কাটি লৈছোঁ আৰু এইখিনি এতিয়া মই ছাইড কৰি থৈ ল'ম। এখন কেৰাহী গৰম কৰি ল'লোঁ। আপোনালোকে ফ্ৰাই পেনো ব্যৱহাৰ কৰিব পাৰিব আৰু 2 টেবুলস্পুন ঘি এড কৰি লৈছোঁ। এইখিনি মই ল' ফ্লেমত গৰম হ'বলৈ দিম। হাই ফ্লেম ইউজ নকৰোঁ, নহ'লে ঘিখিনি জ্বলি যাব পাৰে। ঘিখিনি গৰম হৈ গ'ল। ইয়াত এতিয়া চুজি লৈছোঁ, চুজিখিনি দি লৈছোঁ আৰু এতিয়া এইখিনি ভাজি ল'ম। কণ্টিনিউ লৰাই পিনে এনেকৈ ভাজি থাকিব লাগিব। মিডিয়াম টু ল' ফ্লেমত গল্ডেন ব্ৰাউন হোৱালৈকে মই ভাজি থাকিম। চুজিখিনি ভাজোঁতে ইয়াত ঘিৰ পৰিমাণটো অকণমান বেছিকৈ প্ৰয়োজন হয়। চুজিখিনি ভাজি আছোঁ আৰু দেখা পাইছে লাহে লাহে ইয়াৰ কালাৰটো কিছু চেঞ্জ হৈ গৈ আছে আৰু এয়া চুজি কালাৰটো চেঞ্জ হৈ গ'ল আৰু চুজিখিনি ভজাৰো এটা ধুনীয়া গোন্ধ ওলাইছে, অৰ্থাৎ আমাৰ চুজিখিনি ভজা হৈ গ'ল। এতিয়া এইখিনি মই এটা বাতিত উলিয়াই ল'ম আৰু ঠাণ্ডা হ'বলৈ কিছু দেৰি এনেকৈ থৈ দিম। চুজিখিনি বাতি এটাত উলিয়াই ল'লোঁ আৰু দেখা পাইছে কোনো ধৰণৰ লাম্পছ নাই। এতিয়া এইখিনি মই এনেকৈ কিছু সময় থৈ দিম আৰু ঠাণ্ডা হ'বলৈ দিম। চুজিখিনি প্ৰায় ঠাণ্ডা হৈ গ'ল। এতিয়া যিখিনি মই কাটি ৰাখিছিলোঁ ড্ৰাই ফ্ৰুটছ, সেইখিনি ইয়াত এটা এটাকৈ এড কৰি যাম। সকলোখিনি ধুনীয়াকৈ এড কৰি ল'লোঁ। এবাৰ প্ৰথমতে এই গোটেই ড্ৰাই ফ্ৰুটছখিনি চুজিখিনিৰ লগত মিক্স কৰি ল'ম। ধুনীয়াকৈ এবাৰ মিক্স কৰি ল'লোঁ। আপোনালোকে এই ড্ৰাই ফ্ৰুটছটো অকণমান ৰোষ্ট কৰি দিব বিচাৰিলেও দিব পাৰে। মই কেঁচাকৈয়ে ইয়াত এড কৰিছোঁ। এতিয়া এই চুজিখিনিত মই যে পিচি লৈছিলোঁ সেই চেনিখিনি এড কৰিছোঁ। মই প্ৰথমতে ইয়াত অলপ দি ল'ম আৰু যদি পিছত প্ৰয়োজন হয় মই আকৌ এড কৰিম। ইয়াত মই 3 টেবুলস্পুন চেনি এড কৰিলোঁ। এতিয়া ভালদৰে চুজিখিনিৰ লগত মিক্স কৰি ল'ম আৰু চুজিখিনি একেবাৰে ঠাণ্ডা হ'ব লাগিব, তেতিয়াহে আমি চেনিখিনি এড কৰিব পাৰিম। নহ'লে চুজিখিনিৰ যি গৰম ভাৱটো থাকিব তাৰ পৰা চেনিখিনি গলিব পাৰে, সেইকাৰণে চুজিখিনি ঠাণ্ডা হোৱাৰ পিছতে চেনি এড কৰিব লাগিব। এতিয়া ইয়াতে মই যিখিনি ড্ৰাই ৰোষ্ট কৰি ৰাখিছিলোঁ নাৰিকল, সেই নাৰিকলখিনিও এড কৰিছোঁ। এতিয়া এই নাৰিকলখিনি বাকী যি ইনগ্ৰিডিয়েণ্টছখিনি আছিলে সেইখিনিৰ লগত ভালদৰে মিক্স কৰি ল'ব লাগিব। এয়া গোটেই ইনগ্ৰিডিয়েণ্টছখিনি ভালদৰে মিক্স কৰি ল'লোঁ আৰু মোৰ ষ্টাফিংখিনি হৈ গ'ল। এতিয়া এইখিনি মই ছাইড কৰি থৈ ল'ম। আনফালে এয়া প্ৰায় 20 মিনিট হৈ গ'ল আৰু দেখা পাইছে ড'টো মোৰ ৰেডি হৈ গৈছে। মই আকৌ এবাৰ এই ড'টো কিছু সময়ৰ কাৰণে এনেকৈ মঠি ল'ম আৰু এনেকৈ এতিয়া মই এই ড'টোৰ দুভাগ কৰি লৈছোঁ। ইয়াৰে এটা ভাগ মই এনেকৈ আকৌ ঢাকি পিনে থৈ দিম, কাৰণ বতাহ লাগিলে এই ড'টো শুকাই যাব পাৰে। আৰু আনটো ড' এনেকৈ মই ৰোল বনাই লৈছোঁ আৰু এতিয়া এই ৰোলটোৰে সৰু সৰু মই কিছুমান বলছ বনাই ল'ম। আমি যেনেকৈ ঘৰত পুৰি খাবলৈ সৰু সৰু আটাৰ বল বনাই লওঁ, তেনেকৈয়ে মই ইয়াৰো বল বনাই ল'ম। দেখা পাইছে এইকেইটা মই বল বনাই ল'লোঁ। এতিয়া মই এটা ইয়াৰে বল ল'ম আৰু বাকীখিনি ঢাকি থৈ দিম, নহ'লে বেছি বতাহ লাগিলে বাকী বলছখিনি বা ড'টো শুকাই যাব পাৰে। আৰু এনেকৈয়ে মই হাতেৰে হেঁচি হেঁচি জাষ্ট এটা যেনেকৈ আমি পেৰা শ্বেপ দিওঁ সেই পেৰাৰ নিচিনা কৰি ল'ব লাগিব। এতিয়া বেলনা মাৰিৰ সহায়ত আমি যেনেকৈ পুৰি বেলি লওঁ ঠিক তেনেকৈয়ে বেলি ল'ম। আমাক খুব বেছি ডাঠ বা খুব বেছি পাতল নালাগে,
সকলো ফালৰ পৰা সমান সাইজৰ হ'ব লাগিব আৰু এয়া চাওক মই কিমান পাতলকৈ বেলিছো আপোনালোকক দেখাই দিছো মই এখন পুৰি বনাই ললো এতিয়া এখন মাজত থৈ লৈছো আৰু মই যে ষ্টাফিং খিনি বনাইছিলো সেই ষ্টাফিংৰে 2 চামুচ মই ইয়াত এড কৰিছো এতিয়া আমাৰ যে ষ্টাফিং খিনি আছে একেবাৰে মাজত হ'ব লাগিব পুৰিখনৰ এতিয়া এই গুটে সাইডত আমি এনেকৈ পানী লম আৰু পানীৰে গুটে সাইডটো প্ৰথমতে এনেকৈ তিয়াই লম বা লগাই লম পানী আৰু জাস্ট আমি যেনেকৈ গ্লু বা আঠা লগাও ঠিক তেনেকৈ আঠা লগোৱাৰ দৰে এটা সাইডৰ পৰা আন সাইডত এনেকৈ লগাই দিম আৰু আঙুলিৰে হেচি হেচি যাম মই যেনেকৈ ভিডিঅ'ত দেখাইছো ঠিক তেনেকৈ আমি কৰিব লাগিব সাইডটো ধুনিয়াকৈ হেচিব লাগিব এতিয়া এখন কাটা চামুচৰে এনেকৈ মই সাইডটো ডিজাইন কৰি গৈছো যেনেকৈ গুজিয়াত সাইডত শেপ থাকে বা ডিজাইন থাকে ঠিক তেনেকৈয়ে কৰিছো আৰু এইটো মোৰ এটা গুজিয়া একেবাৰে ৰেডি হৈ গ'ল দেখা পাইছে খুব ধুনিয়া হৈছে এতিয়া মই আকৌ এবাৰ দেখাই দিছো মই মাজত ষ্টাফিং খিনি দি লৈছো আৰু এতিয়া সাইডটোত মই পানী লগাই লৈছো আৰু এই পানীখিনিৰে মই এটা সাইডৰ পৰা আন সাইডত তেনেকৈ পুৰিখন উঠাই লগাই দিব লাগিব আৰু ধুনিয়াকৈ আঙুলিৰে হেচি হেচি গুটে সাইডটো বন্ধ কৰিব লাগিব নহলে ফ্ৰাই কৰা সময়ত সাইডটো যদি কেনেবাকৈ খুলি যায় তেতিয়া ভিতৰৰ ষ্টাফিংটো ওলাই যাব পাৰে এই কাৰণে ভালদৰে সিল কৰি ল'ব লাগিব আৰু এতিয়া আকৌ মই কাটা চামুচৰে এনেকৈ সাইডটো ডিজাইন কৰি দিছো দেখা পাইছে খুব সুন্দৰ গুজিয়া আমাৰ একেবাৰে সহজতে ৰেডি হৈ গ'ল মই আৰু এটা ডিজাইন আপোনালোকক দেখাই লৈছো এয়া চাওক এই সাইডটো এনেকৈ হেচি জাস্ট ফোল্ড কৰিব লাগিব প্ৰেছ কৰিম ফোল্ড কৰিম প্ৰেছ কৰিম আৰু ফোল্ড কৰিম এই প্ৰসেছটোৱে ৰিপিট কৰি আমি গুটে যি সাইডটো আছে সাইডটোত এনেকৈ আমি ডিজাইন দিব পাৰিম খুব এটা সহজ পদ্ধতি খুব টান নহয় এবাৰ দুবাৰ কৰিলে এই ডিজাইনটো ধুনিয়াকৈ হাতত আহি যায় দেখা পাইছে খুব ধুনিয়াকৈ মই গুজিয়াটো ৰেডি কৰি ললো মই আকৌ এবাৰ দেখাই দিছো প্ৰেছ কৰিছো আকৌ ফোল্ড কৰিছো প্ৰেছ কৰিছো ফোল্ড কৰিছো দেখা পাইছে আমি যেনেকৈ বজাৰত কিনিবলৈ পাও ঠিক তেনেকুৱা ধৰণৰে ডিজাইনটো হৈছে নহয় জানো খালি আমাৰ সিল যিটো কৰিছো এই সিলটো ধুনিয়াকৈ কৰিব লাগিব নহলে ফ্ৰাই কৰোতে গুজিয়াটো ওলাই যাব পাৰে ভিতৰ ষ্টাফিং খিনি আৰু গুজিয়াটো বেয়া হৈ যাব এয়া খুব সহজতে আৰু খুব সোনকালে হাতেৰে এনেকৈ ডিজাইন দিব পাৰি এয়া মই এইটো কমপ্লিট কৰি ললো দেখা পাইছে খুব ধুনিয়া হৈছে আৰু বাকি গিটা যিগিটা গুজিয়া আছে সেইগিটাও বনাই লম মই গুটে গুজিয়াখিনি ধুনিয়াকৈ বনাই ললো আৰু এতিয়া এইখিনি মই ফ্ৰাই কৰিম তাৰ বাবে ইয়া তেল গৰম কৰি ললো আৰু গুজিয়া এটা এটাকৈ মই ইয়াত ফ্ৰাই কৰি গৈ থাকিম আৰু তেলখিনি আমাক বহুত বেছি গৰম নালাগে মিডিয়াম ফ্লেমতে আমি এইখিনি ফ্ৰাই কৰিব লাগিব আৰু প্ৰয়োজন হলে আমি মাজে মাজে লো ফ্লেমো দিব লাগিব মই প্ৰথমতে এই দুটা দি লৈছো আৰু এটা সাইড কৰি আৰু এটা দি দিম এইখিনি কিছু সময় ভাজি লম এটা সাইডৰ পৰা এটা সাইড ফ্ৰাই হৈ গৈছে এতিয়া মই এইখিনি উলুটাই দিছো আৰু আনটো সাইড ফ্ৰাই কৰি লম আৰু এনেকৈয়ে আমি লুটিয়াই গুটে গুজিয়া কেইটা গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি থাকিম দেখা পাইছে কোনো ধৰণৰ কটো ফাটি যোৱা নাই গুজিয়াৰ ভিতৰ ষ্টাফিং খিনিও ওলাই যোৱা নাই কিছু সময় ভাজি ললো আৰু এই আচাও কিমান ধুনিয়া এটা কালাৰ হৈছে গোল্ডেন ব্ৰাউন কালাৰ হৈছে এইগিটা সাইড কৰি থৈ লম আৰু বাকি যি গুজিয়া কেইটা আছে সেইগিটাও এটা এটাকৈ মই ফ্ৰাই কৰি লম বাকি গুজিয়া কেইটাৰ দৰে
বনাবলৈ খুব সহজ হয়, খাবলৈও খুব সোৱাদ লগা হয়। আপোনালোকে নিশ্চয় এই ৰেচিপিটো ট্ৰাই কৰি চাব ঘৰত। আৰু এয়া দেখা পাইছে কিমান ধুনীয়াকৈ গুজিয়াকেইটা ফ্ৰাই হৈ গ'ল। আৰু যেতিয়া গুজিয়াকেইটা ফ্ৰাই হৈ যায় তাৰপিছত এটা ছাইডতে বাৰে বাৰে উল্টা খাই থাকে, সেইকাৰণে এনেকৈ চামুচখনেৰে বা জানলাখনেৰে অকণমান হেঁচি দিব লাগিব, তেতিয়া বাকী ইটো ছাইড ধুনীয়াকৈ ফ্ৰাই হ'ব। আৰু এইকেইটাও ধুনীয়াকৈ মোৰ ফ্ৰাই হৈ গ'ল দেখা পাইছে। আৰু কিছু সময় এনেকৈ থৈ পিনে মই তেলটো ইয়াৰ পৰা যাবলৈ দিছোঁ। আৰু এইকেইটা এতিয়া মই প্লেটত উলিয়াই ল'ম। আজি এই ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিল বাৰু মোক জনাবলৈ একেবাৰে নাপাহৰিব। আৰু এই হোলীত নিশ্চয় এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব। আৰু মই গোটেই গুজিয়াখিনি ফ্ৰাই কৰি ল'লোঁ। কিছু সময় ঠাণ্ডা হ'বলৈ দিলোঁ আৰু এটা গুজিয়া মই এনেকৈ প্লেটত লৈ ল'লোঁ। আৰু আপোনালোকক দেখাম এতিয়া কিমান ক্ৰিস্পি হৈছে। এয়া চাওক, মই অকণমান প্ৰেছ কৰাৰ লগে লগে ধুনীয়াকৈ গুজিয়াটো ভাঙি গৈছে, একেবাৰে ড্ৰাই হৈছে আৰু বাহিৰৰ পৰা ক্ৰিস্পি আৰু ভিতৰৰ ছাইডৰ পৰা একেবাৰে ছফ্ট গুজিয়া ৰেডি হৈ গ'ল। দেখা পাইছে কোনো ধৰণৰ তেল হাতত লাগি থকা নাই, একেবাৰে ছফ্ট হৈছে, অইল ফ্ৰী হৈছে। আৰু আজিৰ এই হোলী স্পেচিয়েল গুজিয়া ৰেডি হৈ গ'ল। এই গুজিয়াখিনি যেতিয়া কমপ্লিট ঠাণ্ডা হৈ যাব তাৰপিছত এটা এয়াৰটাইট কণ্টেইনাৰত এটলিষ্ট 15 দিনলৈকে ধুনীয়াকৈ ষ্ট'ৰ কৰি ৰাখিব পাৰিব। আৰু এই হোলীত এই টেষ্টি ৰেচিপিটো এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাব আৰু আপোনালোকৰ এক্সপিৰিয়েঞ্চ আমাৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু শেষত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।